আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। মই মোৰ সতে তুমি থাকিব নোৱাৰিবা বুলি মই কোৱা নাই, কিন্তু মই এনিটাইম ব্যস্ত হৈ থাকিব লাগে, তাতে তোমাৰো গা বেয়া হৈ থাকে, গতিকে মই এটা বেলেগ ব্যৱস্থা ভাবিছোঁ। বেলেগ ব্যৱস্থা? তাৰমানে কি ৰশ্মি একেলগে নাথাকিব নেকি? নিশ্চয় নাথাকে, সেইবাবে মই তোমাৰ বাবে এখন বৃদ্ধাশ্ৰম ঠিক কৰিছোঁ। তুমি নাভাবিবা যে মই তুমি নহ'লে অকলশৰে থিয় হ'বলৈ নোৱাৰিম। ময়ো চাওঁ কি সুখৰ সন্ধানত তুমি সংসাৰ ভাঙিবলৈ ওলাইছা। তোমাৰ মোৰ লগত ডিভৰ্চ হোৱা নাই, গতিকে যদি তোমাৰ মায়ে মোৰ লগত থাকিবলৈ বিচাৰে তুমি একো কৰিবলৈ নোৱাৰা। কাৰো বেয়া হোৱাটো ময়ো নিবিচাৰোঁ, কিন্তু ছাৰ মোৰ বিশ্বাস আছে এদিন ৰেখা সোঁ শৰীৰে উভতি আহিব আৰু তেতিয়া এইখন ঘৰ একেবাৰে আনন্দত নাচি উঠিব ছাৰ। কি প্ৰকাশ আৰু প্ৰীতিৰ মাজৰ সম্পৰ্কটো এতিয়া খুবেই বেয়া, তুমি জানাই চাগে। খুবেই ভালদৰে জানো, আচলতে তাই ইমানেই সন্দেহ পাতিছে, তাইক নিজৰ ভনী বুলিবলৈ মোৰ লাজ লাগে। সিহঁত দুয়োটা যে কিয় ইমান উচ্চাকাংক্ষী হ'ল মই ধৰিবই নোৱাৰিলোঁ। হোমিঅ ঔষধৰ দৰে ৰাতিপুৱা এপালি ৰাতি শোৱাৰ আগত এপালি, সেইখিনিয়ে মোৰ সম্বল আছিল ৰেখা। নহয়, মই তোমাক কৈছিলো তোমাৰ টেলেণ্ট আছে, তুমি পাৰিবা। মনত জোৰ লাগে, মনটো সংগ্ৰাম কৰক, আপুনি পাৰিব। আৰু সেইটোৱেই হ'ল আচল সত্য যিটো একচেপ্ট কৰিবলৈ মই তোমাক সাহস দিছিলো। মই তোমালোকৰ ঘৰত থকাৰ বাবে বৰ অসুবিধা হৈছে ন? নাই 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 হোৱা। তুমি মোৰ লগত এনেকৈ আহিব লগা হোৱাৰ বাবে তোমাৰ ঘৰখনে নিশ্চয় ভাল পোৱা নাই। তুমি তেনেকৈ নাভাবিবা, তুমিতো এতিয়া ডাঙৰ ছিংগাৰ হ'লা, ঘৰত নিশ্চয় তোমাৰ বিয়াৰ কথা ওলাইছে। ওলাইছে, কিন্তু মই যাক পছন্দ কৰোঁ তেওঁকহে বিয়া পাতিম। তুমি হয়তো আচৰিত হ'বা, ইমান দিনে একেলগে থাকোঁতে থাকোঁতে তেখেতৰ প্ৰতি মোৰ এটা সহানুভূতি জাগি উঠিছে। তাৰমানে বিশ্বাস কৰা, তেখেত যথেষ্ট ভাল মানুহ। কোন? জেমছ। জেমছ চুলতান, আৰু তেওঁৰ বাবে মই সেনাজ। সেনাজ সেনাজ পাপা মাতিছিলে নেকি? দীপন, মই তোমাক কথাই থাকো। কওক। ৰশ্মি মোৰ একমাত্ৰ ছোৱালী, তাই মনত দুখ পালে মই বৰ কষ্ট পাওঁ। জানো? নাজানা, আৰু তুমি যিমানখিনি জানা সেইখিনি মোক জানিবলৈ যথেষ্ট নহয়। মানে সৰুৰে পৰা কোনো দুখ নোপোৱাকৈ ৰশ্মিক মই ডাঙৰ দীঘল কৰিছোঁ, তাইৰ কাৰণে সাধাৰণতে মই নকৰা কামো মই কৰিছোঁ। বুজিছোঁ,
আপুনি মোৰ দৰে এটা দুখীয়া ল'ৰাক আপোনাৰ কোম্পানীত চাকৰি দিছে। ৰশ্মি আৰু মোৰ মাজৰ সম্পৰ্কটো আপুনি মত দিছে। তাতোকৈ ডাঙৰ কথা কি জানা দীপন? ৰশ্মিৰ সৰুকালৰ কথা। সেইদিনা অলপ অলপ বৰষুণ দি আছিল। ৰশ্মিয়ে আমাৰ বাহিৰৰ বাৰাণ্ডাখনতে পুতলাৰ সৈতে খেলি আছিল। হঠাৎ এটা পুতলা চিটিকি আহি ঠিক এইখিনিতে পৰিলে। তেতিয়া এইখিনি ঠাই আজিৰ দৰে পকা নাছিল। বৰষুণ দিলে একেবাৰে বোকা হৈ যায়। পুতলাটো আনি দিবলৈ মই দৌৰি আহি এইখিনি পালোহি। মোক তেনেকৈ বৰষুণত তিতা দেখি ৰশ্মিয়ে বিৰাট ৰং পালে। তাই চিঞৰি চিঞৰি হাঁহিবলৈ ধৰিলে। আৰু তাই যিমানেই হাঁহিবলৈ ধৰিলে মই সিমানেই বৰষুণত তিতি তিতি নাচিবলৈ ধৰিলোঁ। কিয় জানা, মই তাই হাঁহি থকাটো বিচাৰোঁ। এটা সময়ত মই বোকাত বাগৰি পৰিলোঁ, বৰষুণত তিতি জুৰুলি জুপুৰি হ'লোঁ। মোৰ নতুন কাপোৰযোৰ বোকাৰে লুতুৰি পুতুৰি হ'ল। ৰশ্মিৰ প্ৰতি মোৰ মৰমটো চোৱাচোন, দেখিলা? তাইৰ কাৰণে বোকাৰে লুতুৰি পুতুৰি হ'বলৈকো মই কুণ্ঠাবোধ নকৰোঁ। আচলতে প্ৰত্যেকেই নিজৰ জীয়েকক ভাল পায়। মোৰটো কিন্তু অলপ বেলেগ, তুমি চোকা ল'ৰা, বুজি পাবা। আচ্ছা, যি কি নহওক, ফাৰ্মৰ কথা কোৱাচোন। মই ৰিজাইন দিম বুলি ভাবিছোঁ। তুমি পাপা শব্দটোৰ পৰা ৰিজাইন দিব বিচাৰিলেও মই জানো মানি লোৱাটো ভাল হ'ব। আচ্ছা, তুমি ইয়াত ৰিজাইন দি আন ক'ৰবাত জইন কৰিলেও মই কেৱল মমনীয়া কাঢ়ি থাকিলে ভাল হ'ব জানো? কি, আপুনি মোক মৰমেৰে বুজাইছোঁ, মই জানো তুমি বুজিবা। অ', আমাৰ সেই বিজনেছ পাৰ্টনাৰগৰাকীৰ নাম কি আছিল? অ', মিছ তনয়া। তেওঁৰ সৈতেও মোৰ অলপ কথা পাতিব লগা আছে। যাব, আজি মোৰ মানুহ তেওঁৰ ওচৰলৈ যাব। আৰু সেইবোৰ বাদ দিয়া, শুনিছো ৰশ্মিৰ সৈতে বোলে তোমাৰ কিবা ভুল বুজাবুজি হৈছে। এইবোৰ কেতিয়াবা হৈ যায়, তুমি মাইণ্ড কৰি নাথাকিবা। তুমি ভাল ল'ৰা, এইবোৰ মেনেজ কৰি ল'ব লাগে। ওলাবা, আজি দুয়ো কোম্পানীৰ অফিচলৈ একেলগে যাম। মই আপোনাৰ লগত অলপ পাছত কথা পাতিম। ডেফিনেটলি, তোমাৰ কিবা কাম আছে যদি গৈ থাকা, যোৱা। একচুৱেলি তহঁত সকলোৱে মোক কামুৰিলেও মই ভবাই নাছিলোঁ যে মই ৰেখাক ভাল পাওঁ। তই নিজে নাজানিলেও আমি কিন্তু এক প্ৰকাৰ খাটাং আছিলোঁ। মই ৰেখাক খুব মিছ কৰোঁ, কিন্তু মই কোনো সিদ্ধান্ত ল'ব পৰা নাছিলোঁ। তাই নিজে সেই ল'ৰাটোৰ কথা, মানে জেমছৰ কথা কৈছেনে? নহ'লে কি মই তেওঁক সুধিবলৈ গৈছোঁ নেকি যে তুমি জেমছক ভাল পাইছিলা নেকি বুলি? বৰ আচৰিত কথা, যিজন ল'ৰাই তাইক ইচ্ছাকৃতভাৱে এটা এক্সিডেণ্ট কৰিলে, কাৰোবাৰ নিৰ্দেশত তাইক কিডনেপ কৰিলে, আনকি তাইক ক'ৰবাত চালান দিয়াৰ পৰিকল্পনাও কৰিছিল, সেইটো ল'ৰাক? এয়াই প্ৰেম, বুজিছ? কেতিয়া কেনেকৈ হৈ যায় কোনেও নাজানে। মোলৈকে চা, ৰেখাক প্ৰকাশে ভাল পাইছিল বুলি মই জানিছিলোঁ, কিন্তু তেওঁলোকৰ বিয়া ভাঙিল। তাৰ পাছতো মই তেওঁক ভাল পাওঁ নে নাপাওঁ মই নিজে একো সিদ্ধান্ত ল'ব নোৱাৰিলোঁ। তই মূৰ্খামিটো তাতেই কৰিলি। তোক আগতেও আমি ইমান কামুৰিলোঁ, তেতিয়াই যদি তই তাইক কৈ দিলিহেঁতেন। ভুলটো মোৰেই হ'ল, তেওঁ কিমান কাষত পায়ো মই মোৰ মনৰ কথাবোৰ ক'ব নোৱাৰিলোঁ। আচলতে তেওঁ একো গমেই নাপালে। তই নিজেই গম নাপালি। আচলতে ইমান দিনে তেওঁক গম নোপোৱাকৈয়ে যে মই ভাল পাই আছিলোঁ, এই কথাটো মই এতিয়াহে উপলব্ধি কৰিছোঁ। ৰচোন, তাইতো এনেও জোখ হিচাপলৈতো কথাষাৰ ক'ব পাৰে। এনেকুৱা এটা কথা
তেওঁ মিছাকৈ কিয় ক'ব? চা, ৰাৱণে সীতাক হৰণ কৰি নিয়াৰ পিছত ৰাৱণৰ তাতে কিন্তু সীতা বহুদিন বন্দী হৈ আছিল। কিন্তু সীতাইতো ৰাৱণৰ প্ৰেমত এনেকৈ পৰা নাছিল। কিন্তু সীতাই ৰাৱণৰ ছবি এখন আঁকি সমনীয়াক দেখুৱাতেই ৰামে দেখাত আৰু আনৰ মুখত সীতাৰ বদনাম শুনাত এটা সময়ত কিন্তু ৰামে সীতাক পুনৰ বনবাস দিছিল। তই ক'ব বিচাৰিছ কি? তাই যদি এনেকৈয়ে ভাবিছে যে তোৰ মনতো এনেকুৱা এটা সন্দেহ থাকিব পাৰে, তেতিয়াহ'লেতো তহঁতৰ সংসাৰখন কেতিয়াও সুখী নহয়। যদি তাই তোক এটা পৰীক্ষা কৰি চাব বিচাৰিছে। কিন্তু মইতো তেওঁক অগ্নি পৰীক্ষা কৰিব বিচৰা নাই। অৱশ্যে আমাৰ ঘৰত ৰেখা অহাৰ পাছত এটা চেপা উত্তেজনা মা আৰু দেউতাৰ মনত আছে, কিয়নো তেওঁলোকে ভাবিছে যে মই ৰেখাক ভাল পাওঁ। গতিকে সকলোবোৰ কথা এবাৰ ভালকৈ বিশ্লেষণ কৰি চোৱাটো দৰকাৰ। ৰেখাৰ মুখেৰে সকলোবোৰ কথা শুনাৰ পাছত মোৰ নিজকে বৰ অকলশৰীয়া যেন লাগিছে, জাননে? তাৰমানে ইমান দিনে তাইৰ ছবিয়ে তোৰ হৃদয়খন ভৰি আছিল যে। তই তাইৰ লগত ভালকৈ কথা পাত, ময়ো পাতিম বাৰু। এতিয়া এনেকৈ থাকিব নালাগে, ব'ল। তাই অকলে অকলে চাগে ব'ৰ হৈছে। তই ভুল কৰিছ বাবা, মই জানো। কিন্তু তাই তোক ভাল নাপায়। মানুহক জানো জোৰ কৰি এনেকৈ? ৰেখা আন কাৰো হ'ব নোৱাৰে, ৰেখা মোৰ। মই তাইক বহুত বেয়া অৱস্থাৰ পৰা উদ্ধাৰ কৰিছো। নাজানো দীপে কিয় এনেকুৱা কথা কিছুমান কৈ আছে, কিন্তু আপোনাৰ বোৱাৰী হিচাপে মই মোৰ কৰ্তব্য কৰি যাম। জানো মই এতিয়া কি কৰোঁ, কাৰ কথা শুনো, একো ধৰিব পৰা নাই। মোৰ সৈতে তুমি থাকিব নোৱাৰিবা বুলি মই কোৱা নাই, কিন্তু মই এনিটাইম ব্যস্ত হৈ থাকিব লাগে, তাতে তোমাৰো গা বেয়া হৈ থাকে। গতিকে মই এটা বেলেগ ব্যৱস্থা ভাবিছো। বেলেগ ব্যৱস্থা? তাৰমানে কি? ৰশ্মি একেলগে নাথাকিব নেকি? নিশ্চয় নাথাকে, সেইবাবে মই তোমাৰ বাবে এখন বৃদ্ধাশ্ৰম ঠিক কৰিছো। চিন্তা কৰি আছে? নাই, এনে মই জানো আপুনি কি ভাবিছে, কিন্তু আপুনি একেবাৰে নিশ্চিন্ত থাকক, মই আপোনাক কলৈকো যাবলৈ নিদিওঁ। আপুনি টেনশ্যন নল'ব। নাজানো দীপে কিয় এনেকুৱা কথা কিছুমান কৈ আছে, কিন্তু আপোনাৰ বোৱাৰী হিচাপে মই মোৰ কৰ্তব্য কৰি যাম। জানো মই এতিয়া কি কৰোঁ, কাৰ কথা শুনো, একো ধৰিব পৰা নাই। হেৰি, মই তোমাক কথা এটা সুধো ৰশ্মি। কওকচোন। আমাৰ ৰেখা পঢ়া শুনাত বেয়া, ভালদৰে কথা বতৰা ক'ব নাজানে, কিন্তু তাইক তোমালোকে যেনেকৈ ভাবিছা তেনেকুৱা ছোৱালী নহয়ও। তাইক অলপ তুমি বিচাৰিব নোৱাৰানে? হ'ব মা, আপুনি ইমান চিন্তা নকৰিবচোন, মই চেষ্টা কৰিম। হয়, মই তেওঁক খুবেই বেয়া পাইছিলোঁ, কিন্তু এনেকুৱাওতো নহয় যে মই তেওঁক বেয়া ব্যৱহাৰ কৰি যাম আৰু তেওঁ সহ্য কৰি যাব। মইতো তেওঁক যথেষ্ট টানকৈ কৈছিলোঁ, আৰু তেওঁক যিজন ল'ৰাই কিডনেপ কৰিছে মই তাক চিনি পাওঁ। কোন কোন সি?
জেমছ, শুনিছো সিহঁত এতিয়া পুলিচৰ পৰা পলাই ফুৰিছে, ক'ত পোৱা যাব তাক? হেল্ল' চুলতান, অঁ মই বাইটিৰ কাষত ৰৈ আছোঁহি, ল কথা পাত। হেল্ল' চুলতান, তই ক'ত আছ? আমি মই ক'ত আছোঁ বাদ দে, মই তোৰ খবৰ ল'বলৈ অথনি ইকবালক ফোন কৰিছিলোঁ। সি মোক কৈছে তই এইবোৰ বাদ দে, আল্লাহৰ দোহাই তই পুলিচৰ ওচৰত আত্মসমৰ্পণ কৰ। আমাৰ সৈতে যিজন পুলিচ অফিচাৰে কথা পাতিছিল তেওঁ বহুত ভাল, তোক সহায় কৰিব। পুলিচৰ কথা তই বিশ্বাস নকৰিবি, আৰু মোৰ কথা সুধিলে একো নকবি। মই ৰেখাক বিচাৰি উলিয়াম, লাগিলে যিয়ে নহওক কিয়। তই ভুল কৰিছ বাবা, মই জানো, কিন্তু তাই তোক ভাল নাপায়। মানুহক জানো জোৰ কৰি এনেকৈ ৰেখা আন কাৰো হ'ব নোৱাৰে। ৰেখা মোৰ, মই তাইক বহুত বেয়া অৱস্থাৰ পৰা উদ্ধাৰ কৰিছো। তই যদি ধৰা নিদিও পুলিচে তোক মাৰি পেলাব। তই নাজানো আমি এই পুলিচক কোনে কিনি থৈছে। হ'ব এতিয়া ৰাখ, তই মোৰ কথা চিন্তা নকৰিবি, মই তোৰ খবৰ লৈ থাকিম, ইকবালে তোক চাব। তই ঘূৰি আহ বাবা, তই ঘূৰি আহ। বাইটি, নাকান্দিবিচোন, সি ঘূৰি আহিব, আল্লাহৰ ওপৰত বিশ্বাস ৰাখ। এতিয়াতো নিশ্চয় জেমছে তোমাক বিচাৰি ফুৰিছে। আৰু জেমছক পুলিচে বিচাৰি ফুৰিছে। যদি জেমছক পুলিচে বিচাৰি পায় আৰু তেওঁক গুলি কৰে, সেইটোৱেতো মোৰ চিন্তা হৈছে। কি হ'ল, তুমি টোপনি ধৰিছে বুলি ক'লা কিন্তু শোৱা নাই? টোপনি ধৰিছিল কিন্তু শুলেওচোন টোপনি নাহে। বুজিছোঁ, মনলৈ চাগে বিভিন্ন দুশ্চিন্তা আহিছে। সেইটোতো মোৰ অভ্যাসেই হৈ গৈছে। মই ভাবিছিলোঁ তোমাৰ লগত কেইটামান কথা পাতোঁ। কোৱাচোন। মানে বিক্ৰমলৈ ফোন কৰিছিলোঁ। কি ক'লে তেখেতে? মোৰ মাক কেনেকৈ উদ্ধাৰ কৰিব পাৰিম? আৰু সেই দেৱানন্দ কাকতি, তাৰ ওপৰত মই কেতিয়া প্ৰতিশোধ ল'ব পাৰিম? বিক্ৰমে ক'লে এতিয়াই হঠাৎ আণ্টিক লৈ আনিব পৰা নাযাব, কিন্তু যদি সকলো প্লানিঙৰ মতে কৰা যায় তেন্তে সেয়া সোনকালে সম্ভৱ হৈ পৰিব। মোৰ উশাহ নিশাহ বন্ধ হৈ যোৱা যেন লাগিছে, কিমান থাকিম আৰু এনেকৈ। বুজিছোঁ, তুমি বৰ কষ্টত আছা, তাতে নিজৰ প্ৰিয়জনৰ পৰা আঁতৰি থকাটো বৰ কষ্টকৰ। তেওঁৰ কিবা ফোন নম্বৰ বা তোমাক যোগাযোগ কৰিব পৰাকৈ কিবা? জেমছ, মই জেমছৰ কথা কৈছো। অ' নাই, কোনো উপায় নাই। তোমাক এটা কথা সুধো, মই তেওঁৰ প্ৰেমত কিয় পৰিলো? নহয়, মানে যদি তুমি সঁচাকৈ তেওঁৰ প্ৰেমত পৰিছিলা তেন্তে তেওঁৰ ঘৰৰ পৰা পলাই আহিলা কিয়? কাৰণ তাত থাকি মই মোৰ দেউতাৰ মৃত্যুৰ প্ৰতিশোধ কেনেকৈ ল'ম?
কিন্তু এতিয়াতো নিশ্চয় জেমছে তোমাক বিচাৰি ফুৰিছে। আৰু জেমছক পুলিচে বিচাৰি ফুৰিছে। যদি জেমছক পুলিচে বিচাৰি পায় আৰু তেওঁক গুলি কৰে, সেইটোৱেতো মোৰ চিন্তা হৈছে। তুমিতো জেমছৰ ঘৰত আছিলা, তাত তুমি কমফৰ্ট ফিল কৰিছিলানে? কিয়? মই যদি জেমছক হঠাৎ লগ পাই যাওঁ, তোমাৰ কথা কম নে নকম? কোৱা নকোৱা তোমাৰ কথা, কিন্তু পুলিচে যাতে তাত নামাৰে তাৰ ব্যৱস্থা নিশ্চয় কৰিবা। ওচি বিক্ৰম আপোনাৰ ছিনিয়ৰ হ'লেও আপুনি কিন্তু বেছি বুদ্ধিমান। আপোনালোকৰে আশীৰ্বাদ আৰু। কিন্তু মোৰ মনে এইটো কথা কেতিয়াও মানি লোৱা নাই যে তাই তাক ভাল পায়। মানিটো মোৰ মনেও ল'ব নোখোজে, কিন্তু চাহ দিছোঁ আহক। পাপা কি হৈছে, কি প্ৰব্লেম? নাই নাই, তেনেকুৱা চিন্তা কৰিবলগীয়া একো প্ৰব্লেম হোৱা নাই। তোমাক আৰু আংকলক দেখি জেমছৰ কথা কৈছিল। এই চোৱাচোন, এই জেমছ ব্লাটোৱে মই নহয় আমাক ধমকি দি আছে। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।